কবিতাৰ শিৰোনাম ক্ৰমশ। কবি নৱকান্ত বৰুৱা। এটা সাধুকথা। এইখন দেশ আমি চিনি পাওঁ, ইয়াৰে ৰজাৰে বাৰী কোঁৱৰৰ সাধুকথা। আমি যুগ যুগ ধৰি নতুন গ্ৰহেৰে গঢ়িছোঁ। তেজীমলা মৰি ভোগজৰা হয়। ৰাজকোঁৱৰৰ সোণৰ কাঠিত পাতালপুৰীৰ ৰাজকুঁৱৰীৰ টোপনি ভাগে। ওপৰত কাৰ পাখিৰ শব্দ, কলৰ ড্ৰেগন। তাঁতৰ শালত চিলনীৰ যি চক খাই উঠে, মাথো চক খাওঁ। জানিছিলোঁ, জানো এইখন মৰা দেশ। এয়া নৈ পাৰ, হাউদৰ ডিঙাবেহালৈ অবুধ কেতেকী হয়। এলাগী ৰাণীৰ চকুপানী সৰে। ডাইনী বুঢ়ীৰ হাতত কিমান ৰজাৰ পুতেক মৰে। এয়ে নৈ পাৰ। শামুকৰ খোলা ৰ'দত জিলিকি চকুত পিয়াহ লগায়। পানী ক'ত, পানী ক'ত? সেউজীয়া পাৰৰ ধাননি। কাগজৰ পোকে খাই গ'ল নেকি কবিতাৰ সেই ৰং? লুইত শুকান, লুইতত পানী নাই। পাতকুঁৱাবোৰ পাতালৰ বি অহা বাট, এটোপা পানী। বিলৰ শুকান বোকাৰ মাজত শুকান মাছৰ কাঁইটত লাগি ওলাই আমাৰ লুণীয়া তেজ। পানী ক'ত, পানী? পাতালৰ পানী, আকাশৰ পানী। নগা পাহাৰৰ টিঙৰ সিপাৰে মেঘ, জানো সেয়া চিয়াঁহীৰে কলা ব্লটিং কাগজ। পানী ক'ত, পানী নাই? চাকিনা, তোমাৰ জিভাৰ ৰসেৰে কিমান জীয়াই ৰাখিবা ইতিহাসজোৰা কাৰবালা মৰুপ্ৰান্তৰ তেজ ঘড়ীটোৰ ৰঙা তেজবোৰ পৰি পৰি শেষ হ'ল। লীলাৰ ডিঙিৰ মণি সৰি পৰি বীজগণিতৰ সৃষ্টি হয়, কিন্তু সময় নৰয়। কমলা কুঁৱৰী, কমলা কুঁৱৰী, জলকুঁৱৰৰ সপোন মিছানে? পানী ক'ত, পানী কিমান হ'ল? স্বৰ্গদেও নাই, সময়ো যে নাই আমাকেই কোৱা, পানী বা কিমানেই হ'ল? কমলা কুঁৱৰী বুৰি গ'ল, কমলা কুঁৱৰী বুৰি গ'ল, আৰু ইতিহাস জুৰি পৰি ৰ'ল মাথো শুকান হাড়ৰ সিজু কাঁইটৰ দেশ, মৰা পৃথিৱীৰ দেশ। হাউদৰ নাও তথাপি চলিছে, হাউদৰ নাও খৰাং মাটিতো চলে। পানীৰ পিয়াহ হাউদৰ নাই, মাথোন সোণৰ পিয়াহ। পানী দিম বুলি আমাৰ চৰাতে গাঁত খানি খানি সোণ বিচাৰোঁতে হাউদে কেৱল পালে হেজাৰ হেজাৰ ফুল কোঁৱৰৰ, মণি কোঁৱৰৰ লাও খোলা আৰু জকা। আমি তাত এটা পুৰণি সাধুকে শুনো। শুকান বালিত, শুকান বোকাত সিহঁতে উচুপি কান্দে। আছিলোঁ ৰজাৰ পুতাই, তপত বালিত পৰি কান্দো আজি। আৰু বা কি বিলৈ, আৰু কি বিলৈ, কিহৰ বিলৈ? আমি জানো কি বেদনা। অসংখ্যৰ মৃত্যুৰ হেতু তাৰ ওপৰেদি জীৱনৰ সৰীসৃপ আহিছে বগাই। আৰু কি বিলৈ আছে কোনে ক'ব? এই এটা সাধু আজিওতো শেষ হোৱা নাই, এই এটা সাধু আজিওতো শেষ হোৱা নাই। ধন্যবাদ।